আজি আপোনালোকক দুগৰাকী বাইক আৰু ভনীয়েকক মই চিনাকি কৰাই দিবলৈ বিচাৰিছোঁ। তেখেতৰ নাম হৈছে কেতেকী মৰাণ আৰু তেখেতৰ নাম হৈছে দেৱলতা মৰাণ। আৰু দুইগৰাকীৰ পৰিস্থিতি দেখি পেলাই আপোনালোকৰ দুখ লাগি যাব। যেতিয়া মই তেওঁলোকৰ ওচৰলৈ আহিলোঁ, তেওঁলোকৰ লগত কথা বতৰা পাতিলোঁ, তেতিয়াহে তেওঁলোকৰ সমস্যাখিনি কথা গম পালোঁ। এতিয়া আপোনালোকক মই এই আইতাগৰাকীৰ বিষয়ে কৈ দিছোঁ। তেখেতৰ আচলতে অসুবিধাটো হৈছে যে তেখেতে থিয় হ'বলৈ নোৱাৰে। তেখেতৰ কঁকালটো একেবাৰে পৰি গ'ল বুলি ক'লেও বেয়া নহ'ব, থিয় হ'ব নোৱাৰে একেবাৰে, এনে মানে বগাই বগাই ইফালৰ পৰা সিফালে, সিফালৰ পৰা ইফালে যাবলগীয়া হয়, মানে গোটেই এনেকৈ বগাই বগাই তেওঁলোকে নিজৰ কাম কৰি আছে বুলি ক'ব লাগিব। আৰু লগতে এগৰাকী হৈছে তেখেতৰ ভনীয়েক, ভণ্টি হয়। আৰু তেখেতৰ অৱস্থাটো হৈছে যে এয়া চাওক ভৰিটো, এতিয়া মানে এই ভৰিটো দেখি পেলাই আপোনালোকৰ হেৰি হৈ যাব, মানে গাটো কিবা কিবা লাগি যাব পাৰে। ভৰিৰ অৱস্থা খুবেই মানে বেয়া হৈছে বুলি ক'ম। তেখেতৰ মানে এটা এক্সিডেণ্ট হৈছিলে, সেই এক্সিডেণ্টৰ পৰাহে এই অৱস্থা হ'লগৈ। এতিয়া যদি তেখেতে থিয় হৈ দিয়ে, এই ভৰিটোৰ পৰা তেজ ওলাবলৈ আৰম্ভ কৰি দিয়ে, এনেকুৱা অৱস্থা হৈছে। আৰু এইখনেই সাৰথি বুলি ক'ম। তেওঁলোকৰ আৰু এটা সমস্যা, আৰু সেই সমস্যাটো হৈছে পানী আনা নিয়া কৰাটো। এতিয়া কেনেকৈ পানী আনিব লাগে এবাৰ চাই লওক। ডাঙৰগৰাকীয়ে যিহেতু খোজকাঢ়িব নোৱাৰে, এতিয়া সৰুগৰাকীয়ে পানী আনা নিয়া কৰিবলগীয়া হয়। আৰু বাল্টিবিলাক এনেকৈ দেখিছেনে, অকণমান দূৰ এনেকৈ আগলৈ যাব, ইটো ভৰিটো তলত ৰাখিব নোৱাৰে, এনেকৈ অলপ অলপ আগলৈ যাব, তাৰপাছত আকৌ বাল্টিংটো ল'ব, লৈ পেলাই খালী বাল্টিংটো বাৰু এতিয়া আছে, আকৌ এনেকৈ লৈ লৈ টিউবেলটো কাষলৈ যাব। এই বাগৰাকীয়ে এনেকুৱা হৈছে যে তেওঁ এদিন এৰি এদিন বেজী লৈ থাকিবলগীয়া হয়। তাকে দাদা এজন আহিছে বেজী দিবলৈ, আচলতে এদিন এৰি এদিনে আহে। আৰু সেই বেজীটো হৈছে পেইন কিলাৰ আৰু এটা এণ্টিবায়'টিক, এণ্টিবায়'টিক এই ভৰিৰ কাৰণে, মানে যোনটো ট্ৰিটমেণ্ট তেখেতৰ প্ৰয়োজন আছে সেই ট্ৰিটমেণ্টটো কৰি থাকিবলগীয়া হৈছে। কিন্তু একদম এদিন এৰি এদিন ৰেগুলাৰকৈ কণ্টিনিউৱাছ সেই ট্ৰিটমেণ্টটো কৰি থাকে। আৰু সেই ট্ৰিটমেণ্টখিনি কৰিবলৈও লাগে তেওঁলোকক পইচা, কাৰণ ভালেমানখিনি পইচা প্ৰয়োজন হয়, কাৰণ এই ট্ৰিটমেণ্টবোৰ বহু দিন ধৰি যিহেতু কৰি আছে। আৰু সেইটো নিজেতো পানী আনা নিয়া কৰিবলগীয়া হয়, কিন্তু এই আইতাগৰাকীও পানী আনা নিয়া কৰিবলগীয়া হয় আচলতে। আকৌ এনেকুৱা নহয় এনেকৈ দাঙি দি সেনেকৈ নোম ঘৰ পাম শিকিব, এতিয়া পকা ধৰি পাম, তেতিয়া এনে খেল চেল আনোগৈ, এনেকৈ এনে খেল চেল আনো, উপায় নাই, কাৰণ আকৌ নিজেও গা ধোৱা পখলা কৰিব আছে, এতিয়া বাথৰুমটো যাব লাগেই, সেইটো কাৰণে মানে এতিয়া নিজেও পানী যিহেতু আনা নিয়া কৰিবলগীয়া হয়, তেতিয়া তেখেতে এনেকৈ চুচৰাই চুচৰাই পৰা আনিবলগীয়া হয়। এতিয়া তেখেতৰো সমস্যা, তেখেতৰো সমস্যা পানীৰ কাৰণে মানে দুয়োগৰাকীয়ে সমস্যা হৈ আছে। তো এইকেইটা প্ৰব্লেম ফেচ কৰিবলগীয়া হৈছে আৰু তেওঁলোকে। অঁ এতিয়াহে অলপ খোজকাঢ়িছে, কিন্তু কেইদিনমানৰ আগলৈকে তেখেতে খোজকো কাঢ়িব নোৱাৰে, বিছনাতে পৰি আছিলে। সেইটো সময়ত এই আইতাগৰাকীয়ে তেখেতক চাইছিলে, চোৱা মেলা কৰিছিলে, ভাত ৰান্ধিছিলে, পানী আনা নিয়া কৰিছিলে, গোটেই কামবিলাক তেখেতে কৰিবলৈ সহায়ো কৰে বাৰু, বহুত মানুহে আহি পেলাই সহায়ো কৰি দিয়ে, কিন্তু তেখেতলোকেও কৰিছিলে। এতিয়া দুইগৰাকী আইতাৰ ঘৰখন যদি মই দেখুৱাওঁ, যথেষ্ট ডাঙৰ, মানে ডাঙৰ হয়, কিন্তু তেওঁলোকে এই পাৰ্টটো ব্যৱহাৰ নকৰে, অকল এই পাৰ্টটোহে ব্যৱহাৰ কৰে। সেই পাৰ্টটো মানে আচলতে কি হয়, টিংপাতবিলাক ফুটাৰ কাৰণে গোটেই ঘৰৰ ভিতৰত পানী পৰে, সেইকাৰণে অকল এই পাৰ্টটোহে ব্যৱহাৰ কৰি আছে বা কৰে দেই। তাতে তেওঁলোকে নিজৰ ৰন্ধা বঢ়া কৰাৰ পৰা আদি কৰি যিবিলাক মানে কৰিবলগীয়া কাম আছে সব ইয়াতে কৰে। যেনেকৈ এইফালে যদি চাই, এইফালে জুইশাল দেখা পাব, এইফালে নিজৰ আহাৰ বনায়, তাৰপাছতে অলপ আগলৈ যদি যায় আপোনালোকে দেখা পাব দুখনকৈ বিছনা। এখন বিছনা আচলতে ডাঙৰগৰাকী আইতা ব্যৱহাৰ কৰে, কাৰণ তেখেতে যিহেতু উঠিব নোৱাৰে, সেইকাৰণে এনেকৈ মাটিতে নিজৰ কাৰণে এখন কি কলি ক'ম, এখন চাং বনাই লৈছে। চাং মানে কি আৰু, বিছনা নহয় সঠিককৈ, এখন কিবা প্লাই দি লৈছে, প্লাই দি পেলাই বস্তাৰ পৰা আদি কৰি কিবাকিবি কাপোৰ পাৰি পেলাই নিজৰ কাৰণে এখন বিছনা তৈয়াৰ কৰি লৈছে, আৰু এইফালে মানে সৰুগৰাকীৰ কাৰণে। আৰু সেই বেৰবিলাকৰ অৱস্থা বৰ এটা ভাল নহয় বুলি যদি চাই পাছফালে, যিহেতু তেওঁলোকৰ নিজৰ বুলিবলৈ কোনো নাই, নিজৰ ল'ৰা ছোৱালীৰ পৰা আদি কৰি নিজৰ কি বুলি ক'ম, স্বামী বুলিবলৈ যিহেতু কোনো নাই, সেইকাৰণে তেওঁলোকে অকলশৰীয়াকৈ থাকে। আৰু তেওঁলোকে যিবিলাক কাম কৰিবলগীয়া হয় সেইবিলাকো অকলশৰীয়াকৈ নিজাববীয়াকৈ কৰিবলগীয়া হয়। এইফালে দেখা পাব আপোনালোকে এইবিলাক খৰিৰ পৰা আদি কৰি এইবিলাক আগতে নিজে বিচাৰিবলৈ গৈছিলে, কিন্তু এতিয়া যিহেতু পৰা নাই, সেইকাৰণে এতিয়া খৰিবিলাক বেলেগক পইচা দি পেলাই, মানে 1000-2000 টকা দি পেলাই কটোৱাই পেলাই এনেকৈ আনি থাকিবলগীয়া হয়। এতিয়া যিহেতু জুইশাল আছে, খৰিৰ প্ৰয়োজন হৈয়ে থাকে, আৰু সেইকাৰণেও পইচাৰ প্ৰয়োজন হয়, আকৌ বেজি চেজি দিবলৈও পইচাৰ প্ৰয়োজন হয়। আপোনালোকৰ মই কথা পাতি আছোঁ দেই, মিছা ক'লোনো কি হ'ব, পইচা আছে মিছা আৰু 400 টকা, এতিয়া পৰখিলৈ আহিব মই কি ল'ম, ইয়াৰো এতিয়া চকুত নাইছোঁ, পইচা আছে 400 এতিয়া চিন্তাটো হৈয়ে আছে, কিন্তু কথা পাতি আছোঁ যে মানুহৰ লগত কথা পাতি আছোঁ দেই, মোৰ আত্মাহনে জানে কি খান্দি আছে। এতিয়া তাৰমানে সেই বাইদেউ কেতিয়াবা মানুহ চানুহ সেই 2-1 টকা সেনেকৈয়ে পায়, কিছুমানে এতিয়া চাবলৈ আহে কোনোবা, সেইদিনাখন এজন আহিছে, এজনে দি থৈ গৈছে 200 টকা, এজনে দি গৈছে 400 টকা, কেতিয়াবা সেনেকৈও দিয়ে, কেতিয়াবা মোৰ অৰুণোদয় আঁচনিটো সোমাই যে কৃষিয় দুখোজ হেৰি 2000 সোমাইছিলে, এতিয়া অৰুণোদয়টো পাওঁ, সেনেকৈ সেই 5000 ওলাইছিলোঁ, সেনেকৈয়ে কওঁ,
এতিয়া চবতো কৰিবই লাগে, এতিয়া ভাতটো কিনি খাব লাগে, নেখালেতো নহয়, চবেই কিনি খোৱাই এতিয়া চব লাগেই যে, সেনেকৈ কৰিছোঁ আৰু। থকাই চালোঁ 10 কেজিটো পাওঁ, এই সেনে কৈছে, কালি কৈছে মই সংসাৰখন এনেকৈ পাহৰি যামগৈ, মই ধাতো খুজিব নোৱাৰোঁ, মোৰ সিপুৰিটো থাকিব বোলে। এতিয়া চাউলো কিনিব লাগে, মই কৈছোঁ চাউলত 3 দিনমানহে যাব, চাউলো কিনিব লাগে, বেজিও ল'ব লাগে, মাটিত বহি খাবও নোৱাৰোঁ, মাটিত বহি ৰান্ধিবও নোৱাৰোঁ। বনি মানে মেডিকেল বাহিনী মিচি বিচনাৰ পৰা নামিব নাছিলে, সেনেকৈ মই চুচৰি চুচৰি এই প্ৰস্ৰাৱ কৰা লেট্ৰিন বাথৰুম পেলাওঁগৈ, পেলাই নি গা পা ধুই হ'ম, ধুই নি পানী চানি এভৰি থৈ যাওঁ চুচৰি চুচৰি, আকৌ এইবোৰ আনোগৈ, আনি নি আকৌ চাহ তাহ সিজাই নি যিজনী তাকো এগতি দিওঁগৈ বিচনাটো, ময়ো এগতি খাম, খাই নি আকৌ সেনেকৈ ভাত তাৰমান কোনোবা আজি অম ভাতটো পাত দিছোঁ, দেনা দেনা বনাই দে, মই নোৱাৰিছোঁ, মোৰ চকুকেইটা কণ্ট্ৰল নকৰিছে, সেনে বওঁ কোনোবা সিজাই দিব, বাকী পাৰি নাপাৰিম, সেনে বওঁ সেনে উলিয়াই খাওঁগৈ, তাত পানী চানি কমত দিয়া, এতিয়াও মই এনেকৈ ডাঙৰ মই এনেকৈ আনোগৈ আকৌ, এনেকৈ ডাঙৰ সেনেকৈ আনোগৈ আকৌ। এখন কেইবছৰ হ'ল বাৰু? আহোঁতে ল'ৰাই ভাগিছে, এইটো বান্ধি থৈছোঁ, এইটো বান্ধি থৈছোঁ, ভাঙিলে ভাঙিলে তেনেকৈ সেনেকৈ ঘচককৈ ভাল খুটাটো ধৰি পালোঁ, নহ'লে একদম মুখে চুকে গ'ল, পালে ভনী এনেকুৱা এটা লাগে, এইটো হুইলচেয়াৰ দিলে দিগদাৰ হ'ব ন, তেওঁলোকৰ কথাবিলাক আপোনালোকে শুনিলে, এতিয়া সেই কথাবিলাক শুনি পেলাই মানে আমি যোনটো তেওঁলোকৰ মেইন প্ৰব্লেম যোনটো হৈছে পানী, সেই পানীটোৰ কাৰণে আমি চাওঁ কি কৰিব পাৰিম কি নোৱাৰিম তাকে। কিন্তু এতিয়া যিহেতু ভৰিৰ ট্ৰিটমেণ্ট তেখেতে লৈ আছে, যোনবিলাক তেওঁ ডক্টৰৰ লগত কনচাল্ট কৰিবলগীয়া আছিলে বা কনচাল্ট কৰি পেলাই যিবিলাক কৰিবলগীয়া আছিলে তেখেতে কৰি আছে, তাৰপাছতে আৰু তেওঁলোকৰ বিষয়ে মই এই অনুপৰ পৰা গম পালোঁ, এয়া হৈছে অনুপ মৰাণ। অনুপে এটা ভিডিঅ' কৰিছিলে আচলতে, সেই ভিডিঅ'টোৰ জৰিয়তেহে মই তেওঁলোকৰ কথা গম পালোঁ আৰু তেনেকৈ আহিছিলোঁ, আৰু লগতে আছে আমাৰ ডিঙিয়াদা, তেখেতৰ লগত মই আগতে এটা প্ৰজেক্ট কৰিছোঁ, আচলতে তেখেতৰ পুত্ৰ আছিল, তেখেতো আছিল, আজি তেখেত লগত আহিছে, আমি একেলগতে মানে ভাবিছোঁ যে প্ৰজেক্টটোৰ কাৰণে আমি যি কৰিব পাৰিম আমি তেনেকৈ আগবাঢ়ি যাম বুলি, তেনেকৈ আপোনালোকে গোটেই প্ৰজেক্টটো দেখা হ'ব কিন্তু অতি সোনকালে যেনেকৈ যি পাৰোঁ আমি। তেনেহ'লে এয়াই আছিল আজিৰ মোৰ ব্লগ, আকৌ আপোনালোকে অতি সোনকালে দেখা হ'ব কি কি কৰা হ'ব কি কি নহ'ব দেখা পাবই। তেনেহ'লে সমাপ্ত কৰিছোঁ, সদায় দৰে সুবিধা অনুসৰি হওক, স্মাইল কৰি থাকক, পজিটিভ হওক, মই সময় গৈ ডিঙিয়াদা অনুপ আৰু দুইগৰাকী আইতাৰ লগতে চাইনিং অফ।